স্বাগতম বাতৰি মাজলৈ ষ্টুডিঅত মই পাপৰি মিয়া মিউজিয়ামক লৈ বিতৰ্কত নতুনকৈ জুই দিলে এ আই ডি এফৰ বিধায়ক কৰিমুদ্দিন বৰভূঞা নাঙল অসমীয়াৰ কেনেকৈ হ'ল বুলি প্ৰশ্ন কৰিলে কৰিমুদ্দিনে পঞ্জাৱ হাৰিয়ানা সকলোতে নাঙল ব্যৱহাৰ হয় মিয়াহে অসমীয়া ভাষা জীয়াই ৰাখিছে বুলিও মন্তব্য কৰিলে বৰভূঞাই আৰু কিছু এনেধৰণৰ উদ্ভট মন্তব্য কৰিছে মিয়াই ভোট দি আছে কৰ দি আছে বুলি উল্লেখ কৰিছে লণ্ডনত মিউজিয়াম খুলিলে কোনোবাই বন্ধ কৰি দিব পাৰিব নেকি বুলি উল্লেখ কৰিলে গতিকে বহুখিনি বিতৰ্কিত কিছু কথা কৈছে বিতৰ্কিত মন্তব্য কৰিছে কৰিমুদ্দিন বৰভূঞাই তেওঁ লগতে এই কথাও উল্লেখ কৰিছে যে মিয়াই ভোট দি আছে কৰ দি আছে সেই কথাৰ লগতে লণ্ডনত মিউজিয়াম খুলিলে বন্ধ কৰিব পাৰিব নেকি বুলি তেওঁ কৈছে আৰু লগতে নাঙল কেৱল অসমীয়াৰ নহয় বুলিও তেওঁ মন্তব্য কৰিছে গতিকে নাঙল কেৱল অসমীয়াৰে নেকি বুলি তেওঁ প্ৰশ্ন উত্থাপন কৰিছে গতিকে কেইবাটাও কিছু উদ্ভট যুক্তি তেওঁ দৰ্শন কৰিছে আমি আগ্ৰহম তেওঁ কি কৈছিল কিন্তু এই ক্ষেত্ৰত পুনৰ এবাৰ কৈছোঁ যে এই যি সমগ্ৰ বিষয়টো মিয়া মিউজিয়ামলৈ সমগ্ৰ বিষয়টো এই সমগ্ৰ বিষয়টোৰ ক্ষেত্ৰত পুনৰ এবাৰ এনেধৰণে বিস্ফোৰণ ঘটালে এবাৰ কৰিমুদ্দিন বৰভূঞাই কোনোবাই যদি এখন মিউজিয়ামৰ নাম কিবা দিয়ে এইটো লৈ কোনো জনগোষ্ঠী ৰিকগনাইজ হ'ব নোৱাৰে আৰু এই মিউজিয়ামখনো ভাঙিব নালাগিছিল মোৰ হিচাপত এইটোতো প্ৰচাৰে হ'ব এইটো কব পাৰো আমি এইটো আমাৰ অসমীয়া মানুহ আজি আজি চাওক গোটেই ভাৰতৰ পাঞ্জাৱৰ মানুহ পাঞ্জাৱী মানুহবিলাকে এই নাঙলটো ইউজ কৰে হাৰিয়ানাৰ মানুহখিনিয়ে এই নাঙলটো ইউজ কৰে বৰাকবেলীৰ বেংগলী মূলৰ মানুহখিনিয়ে ছেইম নাঙলটো ইউজ কৰে বৰপেটাতো সেইখিনি কৰে ডুবৰিতো কৰে ইভেন এছিয়ান কাণ্ট্ৰিৰ বহুত ঠাইত এই ছেইম নাঙল যোৱাবিলাক এইবিলাকে ইউজ কৰে এইটো কোনোৱে ক'ব নোৱাৰে মিয়াই ক'ব নোৱাৰে এইটো মোৰ বস্তু আৰু আমি ক'ব নোৱাৰোঁ এইটো আমাৰ বস্তু কথাটো বুজিছেতো মিউজিয়াম লৈ কোনো ইছ্যু হ'ব নালাগে কৰাপশ্যন লৈ ইছ্যু হ'ব লাগে ডেভেলপমেণ্ট লৈ হ'ব লাগে মিডিয়া কোনোবাই যদি খুলিছে এইটো লৈ পলিটিকেল ইছ্যু হ'ব নালাগে হ্যাঁ খুলিছে খুলিছে কাইলৈ লণ্ডনত খুলি দিলে আমি কি কৰিম ইয়াত আমি চিঞৰ বাখৰ কৰি লাভ হ'ব নেকি আচলতে মুখ্যমন্ত্ৰীয়ে নিজে যিখিনি কাম কৰি আছে ডেভেলপমেণ্টৰ কাম হাতত লৈছে যিখিনি সপোন মানুহক দেখাইছে যিখিনিৰ কাৰণে তেওঁ 24 hours কাম কৰি আছে মই আহ্বান কৰিম তেওঁক এইখিনি লৈ ব্যস্ত থাকিব নালাগে পুলিচ কি ইমান ইনএক্টিভ নেকি খালি 2-3 বছৰৰ পৰা যিমান আজি আদি আছে অসমত আহি গ'ল ইয়াৰ আগতো না আছিলে অসম পুলিচৰ এটা মানদণ্ড আছে এটলিষ্ট পলিটিকেল কাৰণত পলিটিক্সৰ স্বাৰ্থত মই ডিজিপি জিপি সিং চাবক অনুৰোধ কৰিছোঁ এই পুলিচ ডিপাৰ্টমেণ্টটো জিপি সিং নহয় অসম পুলিচটো আজিৰ নহয় এইটো কেইবা বছৰৰ এটা এচিভমেণ্ট সেইটোক যাতে তৰল মন্তব্য দি সৰু সুৰা কথা দি মানটো তললৈ নামাই নানে চফাৰ মাই ইয়ে ৰাফলি 85 lakhs মানুহ হ'ব যিখিনিক আমি মিয়া মানুহ কৈ আছোঁ তেওঁলোকে ভোট দি আছে তেওঁলোকে টেক্স দি আছে তেওঁলোকে অসমীয়া মাতৃভাষা গোটেই স্কুলবোৰ অসমীয়া মিডিয়ামৰ আপোনালোকে চেঞ্চাছ ৰিপৰ্ট ওলালে মোক ক'ব আপোনালোকে চাব অসমীয়া ভাষা যদি জীয়াই ৰাখিছে এই মানুহখিনিয়ে জীয়াই ৰাখিছে তেওঁলোকে কত লিখা নাই আমি মিয়া